ঐতিহাসিক নুমলীগড়ৰ কদৰ্য ৰূপ। ক্ৰমাৎ জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াইছে নুমলীগড়ৰ বাতাৱৰণে। পিছে সৌন্দৰ্যৰে ভৰপূৰ নুমলীগড়ক কোনে কৰিলে বিষাক্ত? ক্ৰমাৎ জনজীৱন আৰু জনস্বাস্থ্যৰ প্ৰতি ভাবুকি হৈ পৰিছে ঐতিহাসিক নুমলীগড়ৰ নগৰাঞ্চল। এসময়ৰ কছাৰী আৰু আহোম ৰাজত্বৰ বিপুল ঐতিহাসিক সম্পদেৰে ভৰপূৰ তথা দেওপাহাৰ সংৰক্ষিত বনাঞ্চলৰ লগতে চাহ বাগিচাৰ প্ৰাকৃতিক সৌন্দৰ্যৰ সমাহাৰস্থলী নুমলীগড়ত এতিয়া আগুৰি ধৰিছে দুৰ্গন্ধ, আৱৰ্জনা আৰু বিশৃংখলতাই। উল্লেখযোগ্য যে 855 জন শ্বহীদৰ ত্যাগৰ বিনিময়ত হোৱা নুমলীগড় শোধনাগাৰ স্থাপনৰ পাছতেই সলনি হ'ল শান্ত আৰু সেউজীয়া নুমলীগড়ৰ নান্দনিক পৰিৱেশ। সম্প্ৰতি এক ব্যস্ত ব্যৱসায়িক কেন্দ্ৰলৈ পৰিৱৰ্তিত হোৱা নুমলীগড়ক প্ৰতি মুহূৰ্ততে এতিয়া বিস্তৃত আৱৰ্জনাই আগুৰি থকাৰ লগতে ব্যাপক প্ৰদূষণৰ কবলত পৰিছে অঞ্চলটো। এই প্ৰশ্ন যে নুমলীগড়ৰ বৰ্তমান অৱস্থাৰ ওপৰত যি প্ৰশ্ন বৰ্তাৱনা হৈছে, এই প্ৰশ্নটো আমাৰ কাৰণে অতি দুখজনক। কাৰণ মই এটা কথা জানো যে মই এজন অসমৰ ইতিহাসৰ ছাত্ৰ হিচাপে জানো যে নুমলীগড়ত ইয়াৰ সমীপতে আছে জৰাসন্ধ নগৰ, বাবাথান, আমি য'ত শিৱথান আছে, আৰু দেওপাহাৰ আৰু দেওশাল। ইয়াৰ বিস্তৃত ইতিহাস আছে। জৰাসন্ধ মহাভাৰতৰ দিনৰ এজন ৰজা, তেওঁ ইয়ালৈকে কথা সীমা বিস্তৃত কৰি ইয়াত তেওঁ বন্দিত্বশাললৈকে প্ৰতিষ্ঠা কৰিছিল আৰু ইয়াত প্ৰাকৃতিকভাৱে তেতিয়াই বিনন্দীয়াত দেওৰ ঐতিহ্য, দেৱতাৰ ঐতিহ্য থকা জেগা আছিল। সেই ঐতিহ্যমণ্ডিত জেগাটো আমি যদি এতিয়া আহি চাওঁহি যে আজি একেবাৰে ঘিণ লগা জেগাৰ ভিতৰত পৰিৱৰ্তি হৈছে। ঘিণ লগা শব্দটো কৈছোঁ, যদি বেছি হৈছে হয়তো কোনোবাই বেয়া নাপাব যে মই কৈছোঁ, এইকাৰণেই যে নিজৰ জেগাটো কোনো বেয়া বুলি ক'বলৈ টান পায়, আমিও টান পাওঁ, তথাপিতো জেগাটোৰ পৰিৱেশৰ কাৰণে সেই শব্দটো মই ক'লোঁ। প্ৰথম কথা, আমি এটা সময়ত ইয়াতে বৰমৌ বাঁহ আছিল, গছত, অনেক গছত বৰমৌ আছিল, পখিলাৰৈ আছিল, চৰাই চিৰিকটি জীৱ জন্তুৰ পৰা ধৰি ইয়াতে বনৰৰ পৰা আৰম্ভ কৰি সকলো প্ৰজাতি দেওপাহাৰৰ আশে পাশে গোটেই এলেকাটোত আছিল, প্ৰাকৃতিক সৌন্দৰ্য। আৰু এই সৌন্দৰ্যপূৰ্ণ জেগাতে নুমলী কুঁৱৰীয়ে ইয়াত তেওঁ বাসস্থান যেতিয়া আছিল, এওপিনে গড় বান্ধি, সেই পৰিৱেশৰ এটা পুৰণিকলীয়া জেগা আজি আমি গৈ পেলাই কি হৈছে যে কেনেপিনে ক'ত কি হাট বজাৰ কোনে ক'ত মেলিছে, ক'ত হোটেল, ক'ত কি, ক'ত ৰেষ্টুৰেণ্ট, কেন ব্যৱসায় আৰু অনেক দুষ্কাৰ্য বুলি কৈছোঁ, যিটো অসামাজিক কাৰ্য তাত জড়িত হৈ আছে। এই কথাখিনি যদি আমি নিয়ন্ত্ৰণ কৰি নলওঁ, নুমলীগড় তিনিআলিটো হ'ল আমাৰ অসমৰ এটা ডিঙি, এই ডিঙি অংশটো মই ডিঙি বুলি ক'ম। কেলে উজনিৰ পৰা নামনিলৈ অহা যোৱা কৰিবলৈ এইটোৰ বাদ দি কোনো জেগা নাই। মণিপুৰ, মিজোৰাম, নাগালেণ্ড য'ৰ পৰাই নাহক নুমলীগড় চুই যাব লাগিব, গুৱাহাটীৰ পৰা উজনি অসম নুমলীগড় চুই যাব লাগিব। এইটোকোৰা জেগালৈ অনেক ঠাই পৰ্যটন আহে। আৰু অতি দুখৰ কথা, পৰ্যটন শব্দটো উচ্চাৰণ কৰোঁতে মই আকৌ এটা মানে বৰ চেঞ্চিটিভ মই হৈ গৈছোঁ, নিজে দুখ পাইছোঁ যে পৰ্যটন মন্ত্ৰীজন আমাৰ ইয়াৰে অতুল বৰা পৰ্যটন মন্ত্ৰীৰ দায়িত্বত তেওঁ আছিল, কিন্তু তেওঁ যে পৰ্যটন মন্ত্ৰী, তেওঁ কৃষি অন্যান্যৰ লগতে পৰ্যটনৰ দায়িত্ব সময় থকা চোৱাত কি কৰিলে? ইয়াতো পৰ্যটনৰ কাৰণে একো কৰা দেখা নাই। আজি নুমলীগড়ত যি সুন্দৰ পৰ্যটন কেন্দ্ৰ গঢ়ি উঠিলেহেঁতেন, কাজিৰঙালৈ চাবলৈ অহা 100 ভাগ টুৰিষ্টেই নুমলীগড়টো চাবলৈ আহিলেহেঁতেন যদি ইয়াত টুৰিষ্ট পৰ্যটন কেন্দ্ৰ হিচাপে আমি গঢ়ি তুলিলোহেঁতেন। ইয়াত অনেক ল'ৰাৰ সংস্থাপন হ'লহেঁতেন, অনেক মানুহৰ আমি কৰ্মসংস্থাপনৰ লগতে এখন প্ৰসিদ্ধ জেগা হৈ পৰিলহেঁতেন। ইয়াত না টাউন কমিটি আছে, না গাঁও পঞ্চায়ত আছে, কোনো দায়িত্ব নলয়। নেশ্যনেল হাইৱেটো সদায় প্ৰকাণ্ড প্ৰকাণ্ড গাঁত হয়, য'ত নেকি সেইখিনি ৰাস্তাটো সংযোগ হৈছে, সেইকেইটা ৰাস্তাটো উজনি ফালে আৰম্ভ হ'ল ফৰুৱে আৰু নপালি ফালে ফৰুৱে নহ'ল, টুৱে হৈ থাকিল, আৰু সেই টুকুৰাই প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, সেই পানীখিনি নিয়ন্ত্ৰণ কৰিব নোৱাৰে। নুমলীগড় ৰিফাইনেৰীৰ পৰা যিখিনি বস্তু প্ৰদূষিত এলেকাৰে আহি তাৰ নুমলীগড়ৰ যিটো প্ৰাকৃতিক বাতাৱৰণ তাৰ ওপৰত প্ৰভাৱ পৰিছে। নুমলীগড় আশে পাশে থকা প্ৰাকৃতিক ফুলবিলাকৰ সংখ্যা এতিয়া কমি গৈছে, চৰাই চিৰিকটিবিলাক নাইকিয়া হৈছে, ইয়াত মাত্ৰ কেইটামান বিভিন্ন কাৰণত বন্যহস্তীৰ এটা মানে মুক্ত বিচৰণ কেন্দ্ৰলৈ পৰিৱৰ্তিত হৈছে। কিন্তু আমি দাবী কৰিম নুমলীগড়খন সোনকালে পৰিকল্পিত এখন নগৰ হওক, আৰু নুমলীগড় শোধনাগাৰে ইয়াৰ কাৰণে আগভাগ লৈ তেওঁলোকে সামাজিক উন্নয়নৰ এটা বৃহৎ অংক নুমলীগড়খনক এখন আদৰ্শ নগৰ কৰাৰ কাৰণে কৰক। সমান্তৰালভাৱে নুমলীগড় শোধনাগাৰক উদ্দেশ্য কৰি নুমলীগড়লৈ সোঁত বোৱা এচাম সুবিধাবাদী তথা বহিৰাগত অসাধু ব্যৱসায়ী আৰু অসামাজিক কৰ্মৰ সৈতে জড়িত লোকৰ বাবে নুমলীগড়ৰ সভ্য সমাজৰ সন্মুখতে এতিয়া বহু অপৰাধীৰ ৰম্যভূমিলৈ পৰিণত হৈছে ঐতিহাসিক নুমলীগড়, যাৰ অদৃষ্ট পৃষ্ঠপোষকতাতেই এতিয়া নুমলীগড় আৰু ইয়াৰ আশে পাশে গঢ় লৈ উঠিছে অবৈধ নাৰী দেহৰ ব্যৱসায়ৰ লগতে সুৰা আৰু জোৱাৰ আড্ডা। ইফালে নুমলীগড় তিনিআলিৰ পৰা উজনিৰ দিশে নিৰ্মাণত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ আৰু নতুনকৈ নিৰ্মাণ হৈ থকা শংকৰ বৰুৱা সেতুৰ লেহেমীয়া নিৰ্মাণ কাৰ্যও নুমলীগড় নগৰাঞ্চলৰ প্ৰদূষণ আৰু বিশৃংখলতাৰ বাবে বহুলাংশে দায়ী বুলি গুৰুতৰ অভিযোগ উত্থাপিত হৈ আহিছে।
পিছে ঐতিহাসিক ক্ষেত্র নুমলীগড়ৰ এনে পৰিৱৰ্তিত বাতাবৰণৰ ক্ষেত্ৰত এক প্ৰকাৰ নিৰ্লিপ্ত ভূমিকাহে পালন কৰি আহিছে বোকাখাত মহকুমা প্ৰশাসনে। বহুতখিনি চৰকাৰী মাটি আছে, গড়খিনি আছে, এইখিনি চৰকাৰে সংৰক্ষণ কৰক আৰু পৰ্যটনৰ কেন্দ্ৰ হিচাপে তাত গঢ়ি তোলক। নুমলীগড়ৰ পূৰ্বৰ যিবোৰ স্থানীয় লোক আছে, আজি যদি আমি মনলৈ আনো, সেই সময়ত এসময়ত হেম হাজৰিকাদেৱ আছিল, কামাল হুছেইন, সম্ভৱত নামটো মোৰ মনত দি আছে, কামাল হুছেইনদেৱ আছিল, দণ্ড কছাৰীদেৱ আছিল, বা আমাৰ এনেকুৱা বহুতকেইজন পুৰণি প্ৰসিদ্ধ মানুহে নুমলীগড়ৰ বাবে আপোচবিহীনভাৱে এটা সময়ত মাত মাতিছিল। কিন্তু এতিয়া মই যি দেখিবলৈ পাওঁ, নুমলীগড়ত হয়তো আগতকৈ শিক্ষিতৰ হাৰ যথেষ্ট বৃদ্ধি হ'ল, কিন্তু সামাজিক দায়বদ্ধতা ওলাই আহি মাত মতা স্থানীয় ব্যক্তিৰ সংখ্যা কমি যোৱাৰ হেতুকে আৰু তেখেতসকলৰ চকুৰ আগতে যধে মধে কামখিনি হৈ থকাত কোনো প্ৰতিবাদ নোহোৱাৰ বাবদ আজি নুমলীগড়খন বেয়া হৈ গৈছে বুলি কৈছোঁ। ইয়াক আমি ভাল কৰিবলৈ গ'লে আমি সকলোৱে ইয়াৰ কাৰণে সচেতন হ'ব লাগিব, নুমলীগড়ত জনসচেতনতা গঢ়ি তুলিব লাগিব, স্থানীয় বিধায়ক, স্থানীয় পঞ্চায়ত, যিহেতু তাত টাউন কমিটি নাই, সকলো ইয়াত আগভাগ ল'ব লাগিব। যিখিনিয়ে দায়িত্ব ল'ব নোৱাৰে, এনেই দায়িত্ব লৈ পেলাই উন্নয়ন কৰিছোঁ বুলি ক'লে কি হ'ব? যোৱাবাৰ পঞ্চায়তত নুমলীগড়খনত প্ৰায় বিৰোধীবিহীনভাৱে 10টা ছিট চৰকাৰী পক্ষত গৈছিল, কিন্তু আজি উন্নয়নৰ কাৰণে কি হ'ল? নুমলীগড়খনত কোনো পৰিকল্পনা নাই, এখন বজাৰ নাই, য'ত নুমলীগড় ৰিফাইনেৰীৰ অনেক কৰ্মচাৰীৰ কাৰণে সেইখনেই বজাৰৰ কেন্দ্ৰ হ'ব লাগিছিল, আজিলৈকে নুমলীগড়খনত এখন বজাৰ হৈ নুঠিল, যাৰ বিনিময়ত বিভিন্ন গ্ৰাহক থকা, ক্ৰেতা বিক্ৰেতা থকা জেগাত যধে মধে দোকান বজাৰ হৈ আছে, শাক পাচলি, মাছ মাংস, মুৰ্গী, কুকুৰা, হাঁহ পাৰ বিক্ৰী হৈ আছে। ইয়াৰ উপৰিও কিছুমান প্ৰচাৰ মাধ্যমত আমি ক'বলৈ ভাল নোপোৱা ধৰণৰ কাৰ্যকতাত হৈ আছে। প্ৰশাসনৰ দৃষ্টিগোচৰলৈ আহক, মহকুমা প্ৰশাসন হওক, জিলা ডি ডি চি বোৰ্ড আছে, ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিটি আছে, তেওঁলোকেও নুমলীগড়ৰ কাৰণে প্ৰস্তাৱ গ্ৰহণ কৰক, নুমলীগড় সাধাৰণাগাৰ আগবাঢ়ি আহক, স্থানীয় বিধায়ক মন্ত্ৰী তেওঁলোক আগবাঢ়ি আহক, স্থানীয় সচেতন ৰাইজে আগভূমিকালৈ মানে তীব্ৰভাৱে কাম কৰক, আৰু নুমলীগড় হাইস্কুলৰ আশে পাশে যিখিনি শৈক্ষিক ক্ষেত্ৰ আছে, কেইবাখনো স্কুল আছে, হাইস্কুল আছে, এম স্কুল আছে, এম ভি স্কুল, কি কয়, ছিনিয়ৰ বেচিক আছে, ধৰ্মসভা বুলি চৰকাৰী এখন বিদ্যালয় আছে, 4-5খনকৈ স্কুল থকাৰ পিছতো সেই অৱস্থাবিলাক কাৰো ভাল নহয়। গতিকে মই আশা কৰিম এখন নুমলীগড় পৰ্যটন আৰু শৈক্ষিক কেন্দ্ৰ হিচাপে প্ৰাকৃতিক যিটো পৰিৱেশ পূৰ্বৰ ঘূৰি আহক আৰু এইখিনি হ'লে আমি সন্তুষ্ট হ'ম। বোকাখাটৰ পৰা উত্তম কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নিষ্ট। গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।